অসমৰ বাহিৰৰ পৰা অহা উদ্যোগৰ বিৰুদ্ধে আন্দোলন কৰি 6 মাহৰ পিছতে মেনেজ হয় অসমৰ জাতীয় সংগঠন পেজু হাজৰিকাই এই মন্তব্য কৰাৰ পিছতে গৰজ উঠিল তিতাবৰৰ একাংশ দল সংগঠন আৰু দাহ কৰিলে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰীৰ পুত্তলিকা তিতাবৰত পুত্তলিকা দাহ কৰিলে বৃহত্তৰ অসমীয়া যুৱ মঞ্চই আৰু বীৰ লাচিত সেনাই সংগঠন দুটাই কয় যে পীযুষ হাজৰিকাই তিতাবৰত আহি জাতীয় সংগঠনবোৰক যি অপমান কৰিলে তাৰ প্ৰতিবাদত এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে লগতে সংগঠন দুটাই দাবী কৰিছে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ৰাজহুৱা ক্ষমা বিচাৰিব লাগিব অন্যথা জংগী আন্দোলন গঢ়ি তুলিব দুই সংগঠনে পুত্তলিকা দাহ কৰাৰ লগতে দাখিল কৰিছে এজাহাৰ ইফালে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ চুতীয়া ছাত্ৰ সন্থা আমচুই ধিক্কাৰ দিয়াৰ লগতে তীব্ৰ ভাষাৰে গৰিহণা দিছে বৃহত্তৰ যুৱ মঞ্চৰ লাচিত সেনাই আজি তিতাবৰ থানাত এখন এজাহাৰ দাখিল কৰা হৈছে পীযুষ হাজৰিকাৰ ওপৰত যিহেতু তেখেতে কালি তিতাবৰলৈ আহি পিনি এটা যি সংগঠনৰ ওপৰত বিৰূপ মন্তব্য কৰিছিল যে তেখেতলোকে টকা খাই পিনি মেনেজ হয় আৰু যথেষ্ট বেয়া বেয়াকৈ কৈছিল সেই ৰাজহুৱা হিচাপে গতিকে আমি আজি এজাহাৰ দাখিল কৰিছোঁ আৰু তিতাবৰ প্ৰশাসনক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে তেখেতৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰি তেখেতক গ্ৰেপ্তাৰ কৰিব লাগে অন্যথা বৃহত্তৰ অসমীয়া যুৱ মঞ্চ তথা বীৰ লাচিত সেনাই ইয়াতকৈ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম তিতাবৰৰ পৰা সাজিদ হোচেনৰ ৰিপৰ্ট টাইমছ গুৱাহাটী।